So, hello guys, welcome to a new daily vlog. Hokoluke amar oinno ta video le swagatam janaisu. I wanna push you back, but that's all you want. Wanna love me up, I'm holding back. Tryna get me framed for me in cost. Said I. বাজিছে দুটা ভিডিওটো এতিয়া ষ্টাৰ্ট কৰিছোঁ অথনিৰ পৰা মানে কিবা মুডটো অফ হৈ থকা নিচিনা মানে ভিডিঅ'টো বনাবলৈ মন যোৱা নাছিলে গতিকে অথনিৰ পৰা ভিডিঅ'টো মই বনোৱা নাছিলোঁ এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এতিয়া আছোঁ ৰাস্তাত আহি আছোঁ এনেই ভিডিঅ'টো বনাবৰ কাৰণে তো ভিডিঅ'টো চাই থাকক অথনিৰ পৰা মানে মই কি কয় গাটো ধোৱা নাছিলোঁ এতিয়া গাটো ধুই লৈছোঁ চুলিখিনি ভালকৈ শুকুৱাই নাই তো সেইকাৰণে অলপ ৰদ এফালে ওলাই আছে যিহেতু ৰাস্তাফালে ৰদ আছে এনেই আহিছোঁ সেইকাৰণে চুলিখিনি মাথাটো মানে শুকাব অলপ সেইকাৰণে গুচি আহিছোঁ এতিয়া আমি গৈ আছোঁ দোকানলৈ এইটো মৌচুম তো মানে আমাৰ ভাগিন ছোৱালীজনী আছে সৰু ছোৱালীজনী দেখিছেই মই ভিডিঅ' এটা দেখাইছিলোঁ তাৰপিছত তাৰ কাৰণে মটন আনিবলৈ কৈছে এতিয়া দোকানলৈ গৈ আছোঁ তাকে আনিবৰ কাৰণে তো অকণমান দেখাই দিছোঁ চাওক কেনেকুৱানো ৰাস্তাটো মৌচুম ভাল কেনেকুৱা ভাত খালি এইফালে পুখুৰী এটা খান্দি আছে খান্দি থকা নাই বৰ্তমান বাৰু খান্দিলে অকণমান দেখাই দি না এতিয়া আহি গ'লো দোকানৰ পৰা মটন লৈ লৈছোঁ এইখিনি চাওক দেখিছে নাজানো বেক কেমেৰা দি দেখাই দিম মই এতিয়া ৰ'ব কি তই কি ল'লি চিপছ পুখুৰী আৰু মই মটনকেইটা দেখাই দিছোঁ ৰ'ব এইখিনি চাওক 12 টকা মটন 24টা 8 দিনা মটন 50 পইচা 50 পইচা দেখতে ৰাখি আপোনাক ভিডিঅ' কওঁ ৰাজদীপ কৈ দিয়া ৰাজদীপ মটন হাই দোস্ত আমাৰ নতুন এটা ভিডিঅ'লৈ জনাইছোঁ চ' হেল্ল' গাইজ ৱেলকাম টু এ নিউ আনাদাৰ ব্লগ সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যদি চেনেলটো নতুন হৈছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব যদি চেনেলটো পুৰণি হৈ আছে আনচাবস্ক্ৰাইব মাৰি দিব আৰু তাকে বুলি এনেই কৈছোঁ দেই বেয়া নাপাব সকলোৱে তো ইয়াতে দুখনমান ফটো উঠিলোঁ মৌচুমকো উঠাই দিলোঁ অকণমান ন দুখনমান কেনেকুৱা লাগিলে ফটো উঠিলোঁ ভাল লাগিল এতিয়া ফটো চটো উঠিলোঁ আপোনালোকে যদি মোৰ ফটোকেইখন চাবলৈ বিচাৰে ইনষ্টাগ্ৰামত পাব নাইবা ফেচবুকত পাব তো ইনষ্টাগ্ৰামৰ লিংক আৰু ফেচবুকৰ লিংক মই দুয়োটাৰ লিংক কি কয় ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে যদি ফটোকেইখন চাবলৈ বিচাৰে বা মোক ফ'ল' কৰি দিব বিচাৰে ফ'ল' কৰিব পাৰে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম তো আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন হৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ তো বাই বাই